হয় আলংকৰিক মাছ উৎপাদনেৰে স্বাৱলম্বী হৈ উঠিছে গোৱালপাৰা জিলাৰ এখন গাঁৱৰ লোকসকলে। আৰু মই উপস্থিত আছোঁ সেইখন গাঁৱত। সেইখন গাঁও হৈছে গোৱালপাৰা জিলাৰ কৃষ্ণাই নিকটৱৰ্তী ভেলাখামৰ গাঁও। আৰু এই ভেলাখামৰ গাঁৱৰ কেইবাগৰাকী লোকে ইতিমধ্যে আলংকৰিক মাছ উৎপাদন কৰি ইতিমধ্যে স্বাৱলম্বী হৈ উঠিছে। মোৰ প্ৰতিষ্ঠক মই দেখাবলৈ লাভ জনাইছোঁ পোন প্ৰথমে দৃশ্য। এনেদৰে আচলতে এই ভেলাখামৰ গাঁওখনৰ কেইবাগৰাকী লোক তেখেতসকলে আলংকৰিক মাছ উৎপাদন কৰি ইতিমধ্যেই স্বাৱলম্বী হৈ উঠিছে। আৰু এই আলংকৰিক মাছ উৎপাদনেৰে তেওঁলোকে এক উজ্জ্বল নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। যিহেতু তেওঁলোকৰ লক্ষ্য আছে এই গাঁওখনক আচলতে আলংকৰিক মৎস্য উৎপাদন গাঁও হিচাপে তেওঁলোকে এই গাঁওখনক চিনাকি কৰি বিশ্বৰ দৰবাৰত চিনাকি কৰাৰ এক লক্ষ্য তেওঁলোকে বান্ধি লৈছে। আৰু সেই লক্ষ্যৰে আচলতে তেওঁলোকে আগবাঢ়িছে। আৰু এই আলংকৰিক মাছ উৎপাদন কৰি ইতিমধ্যেই মৎস্য পালন কৰি ইতিমধ্যে তেওঁলোকে স্বাৱলম্বী হৈ উঠিছে। কেইবাগৰাকীও লোক ইতিমধ্যে সেই মৎস্য যি আলংকৰিক মাছ উৎপাদনৰ ক্ষেত্ৰত তেওঁলোকে অহৰহ কাম কৰি আছে। কিন্তু লকডাউনৰ ফলত তেওঁলোকে সেই মৎস্য উৎপাদনৰ যি কাম তেওঁলোকে সুকলমে কৰিব পৰা নাই। আৰু তেওঁলোকে যি সেই উৎপাদিত যিসমূহ মাছ সেই মাছসমূহ তেওঁলোকে আচলতে বজাৰত তেওঁলোকে বিক্ৰী কৰিব পৰা নাই। মোৰ কাষত এগৰাকী ব্যক্তি আছে, যিগৰাকী ব্যক্তিৰ নেতৃত্বত আচলতে এই গাঁওখনত এক মৎস্য বিপ্লৱ বুলি ক'ব লাগিব, আলংকৰিক মাছ উৎপাদনৰ এক বিপ্লৱ গঢ়ি তুলিব সক্ষম হৈছে। তেখেতৰ মাজত মই যাব বিচাৰিছোঁ পোনপ্ৰথমে। কি ক'ব, যিহেতু আপুনি আলংকৰিক মাছ উৎপাদন কৰি ইতিমধ্যে স্বাৱলম্বী হৈ উঠিছে, কি ক'ব এই কথাত? মই তাৰমানে 2004ৰ পৰা মই এইটো কামৰ লগত জড়িত আহি আহি তাৰমানে এইটো পৰ্যায়ত পাইছোঁ। এটা প্ৰজেক্ট পালোঁ আমি NFDPৰ পৰা, গোটেই মহিলাখিনি, মই প্ৰায় 26গৰাকী মহিলা ইয়াত জড়িত হৈ আছে। তো প্ৰত্যেক মহিলাৰ তাৰমানে 3.5 লাখকৈ এটা ইউনিট পাইছে। তেওঁলোকে তাতে কাম কৰি আছে। কাম অৱশ্যে সম্পূৰ্ণ হোৱা নাই এতিয়াও, এই 1.5-2 মাহৰ ভিতৰত হয়তো কমপ্লিট হৈ যাব এইখিনি। তেতিয়াহে বিজনেছটো আৰু খুব ভাল ধৰণে হ'ব বুলি মই ভাবোঁ। আপোনাৰ নাম কি? মোৰ নাম শ্ৰী বিমল ৰায়। কিমান বছৰৰ পৰা কৰি আছে? মই 2004চনৰ পৰা। 2004চনৰ পৰা কেনেধৰণৰ ইয়াৰ উৎপাদনখিনি আপুনি কেনেধৰণে লাভ কৰিছে? উৎপাদন ভালেই। এতিয়া কাম কৰিলে আৰু বিক্ৰীৰ ক্ষেত্ৰত এতিয়া অলপমান সমস্যা হৈ আছে লকডাউনৰ কাৰণে, কাৰণ যিমান চাহিদা সেই হিচাপে আমি পূৰণ কৰিব নোৱাৰোঁ প্ৰডাকশ্যন কৰি। যিখিনি মাছ আপোনালোকে আনে, ক'ৰ পৰা আনে? আনাটো নহয়, আমি ফাৰ্ষ্ট মাক বাপেক খেলি অৰ্থাৎ বুধুৱাখিনি লৈ আহোঁ বাহিৰৰ পৰা, প্ৰডাকশ্যন কৰোঁ ইয়াত। মাছখিনি আচলতে পোৱালি দিয়ে নেকি? মাছ আছে দুটা, দুটা প্ৰকাৰ। এটা হ'ল ডাইৰেক্ট পোৱালি দিব আৰু এটা কণী দিব। সেই কণী পোৱালি কণী দিয়া মাছবিলাক মোৰ ইয়াত আছিল আগত লকডাউন। সেই লকডাউনৰ আগত মই বিক্ৰী কৰি দিলোঁ, আনিম বুলি ভাবিলে তাৰপিছততো লকডাউন হ'ল। সেইটো নহ'লে এতিয়া মাত্ৰ সেই যিখিনি ডাইৰেক্ট পোৱালি দিয়ে অৰ্থাৎ লাইভ বিয়াৰ বুলি কয় সেইখিনি মাছেই আছে। আৰু সেইখিনি মাছেই বৰ্তমান ভাল এটা বিক্ৰী কৰি আছোঁ। আৰু মই সেই মাছবিলাক পিচ এতিয়া ইয়াত হেৰি কৰি বিক্ৰী কৰিছোঁ 50 টকাকৈ। আমাৰ এইটো প্ৰায় 1 কোটি টকাৰ প্ৰজেক্ট গোটেই গাঁও মিলি। এইটো NFDPৰ প্ৰজেক্ট, তেওঁলোকে সহায় কৰিছে। এইটো হায়দৰাবাদ NFDP আৰু কামবিলাক হৈ আছে। এতিয়া লাষ্ট এই টকাখিনি পালে বাকীখিনি মহিলাখিনি গোটেই কামখিনি কমপ্লিট 1-1.5 মাহৰ ভিতৰত কামখিনি কমপ্লিট হ'ব বুলি মোৰ বিশ্বাস। যিহেতু লাভৱান হৈছে আপুনি? লাভৱান, যথেষ্ট লাভৱান। এতিয়া মোৰ ঘৰখনতো মোৰ বিশেষকৈ এইটো কামৰ লগতে জড়িত। তেখেতে অৱশ্যে আজি নাই, তেখেতেও কাম কৰে। আৰু লাভৱান হ'লে মই মৎস্য গাঁও হিচাপে গঢ়াৰ আপোনাৰ লক্ষ্য আছে? মৎস্য গাঁও নিশ্চয়, মৎস্য গাঁও আমাৰ মহিলাখিনি ইণ্টাৰেষ্ট যেতিয়া দিছে, যেতিয়া এতিয়া ইয়াৰ লগত যেতিয়া লাভৱান হোৱা দেখিব, নিশ্চয় বেলেগ মহিলাখিনিও সেইটো ইণ্টাৰেষ্ট দিব আহিব। আৰু আমাৰ ইয়াত আমাৰ জিলা DC আহিছিল, তেখেতেও কৈছে যে আমি আৰু সহায় কৰিম, যে মহিলাখিনি আগ্ৰহ কৰিব। আৰু সেইটো চেষ্টাতে আছোঁ যে আমাৰ গাঁওখন যাতে এখন মৎস্য গাঁও বা অলংকাৰিক মৎস্য গাঁও হিচাপে প্ৰতিষ্ঠা কৰিব পাৰোঁ, সেইটোৱে মেইন লক্ষ্য।
হয় নিশ্চয়কৈ আচলতে এনেদৰে এই গাঁৱৰ লোকসকলে তেওঁলোকে আলংকৰিক মাছ যি উৎপাদন কৰিছে মাছ তেওঁলোকে পালন কৰিছে আৰু সেই মাছ পালন কৰাৰ লগে লগে তেওঁলোকে এটা লক্ষ্য বান্ধি লৈছে যে এই গাঁওখনক যি ভেলাখামৰ গাঁও এই ভেলাখামৰ গাঁওখনক তেওঁলোকে আলংকৰিক মৎস্য গাঁও হিচাপে গঢ়াৰ কণ লৈছে এগৰাকী মহিলা আছে তেখেতে ইতিমধ্যে এই আলংকৰিক মাছ পালন কৰিছে আপুনি পালন কৰিছে মানে আলংকৰিক মাছ কেনে লাগিছে আচলতে ভাল লাগিছে ভাল লাগিছে মানে আমি 12 বছৰ আগৰ পৰা কৰি আছোঁ তাৰপিছত সহায়ো পাইছোঁ সহায় পোৱাৰ পিছত অলপ অলপ কৰি কৰি আছোঁ টাঙে টেং ঠেংগিলা বনালোঁ তাৰপিছত এতিয়া আৰু অলপমান পইচা পালে আমি পইচা চেক দিছে কিন্তু ভাঙিব পৰা নাই 15 দিন হৈ গ'ল তাৰপিছত এতিয়া আৰু যিখিনি কাম আছে সেইখিনি কৰি দিওঁ লাভ হৈছে আপোনাৰ লাভ হৈছে চৰকাৰীভাৱে কিবা সহযোগ কিবা পোৱা নাই নেকি পাইছোঁ পাইছোঁ পাই আছোঁ অলপ অলপ কৰি পাই আছোঁ কিন্তু একেবাৰে পোৱা নাই কাৰণে এই অলপ অলপ কৰি পোৱাৰ কাৰণে আমাৰ অসুবিধা হৈ আছে লকডাউনৰ ক্ষেত্ৰত কিবা সমস্যাৰ সন্মুখীন হৈছে সমস্যা মাছ চাছ পোৱা নাই মাছ পালে মানে পালিব পাৰোঁ যেতিয়া মাছ আছিল লকডাউন হোৱা নাছিল তেতিয়া আমি বিক্ৰী কৰিছোঁ মানে এক পিচ মাছতে আমি ধৰ 50 টকা মানে 50 টকা 60 টকা এনেকৈ কৰি বিক্ৰী কৰিছোঁ হয় নিশ্চয়কৈ আচলতে এনেদৰে আলংকৰিক মাছ উৎপাদন কৰি এই ভেলাখামৰ গাঁওখনৰ কেইবাগৰাকী লোক ইতিমধ্যে পুৰুষ মহিলা তেওঁলোকে এক বিপ্লৱ কৰি তুলিছে আৰু এই তেওঁলোকৰ সেই বিপ্লৱ অনুসৰি তেওঁলোকে এই গাঁওখনক ভেলাখামৰ গাঁওখনক তেওঁলোকে মৎস্য আলংকৰিক মৎস্য গাঁও হিচাপে তেওঁলোকে গঢ়াৰ এক পণ লৈছে আৰু সেই পণ তেওঁলোকে আগত ৰাখিয়ে তেওঁলোকে সেই লক্ষ্য আগত ৰাখিয়ে তেওঁলোকে এই তেওঁলোকে এই বিপ্লৱ গঢ়ি তুলিছে আৰু এনেদৰে তেওঁলোকে যথেষ্ট লাভান্বিত এই আলংকৰিক মাছ উৎপাদন কৰি তেওঁলোকে যথেষ্ট লাভান্বিত হোৱা বুলি ইতিমধ্যে উল্লেখ কৰিছে।